উদেশ্য বাতৰি মাছলৈ কামৰূপ মহানগৰ জিলাত কণ্টেইনমেণ্ট জোন ঘোষণা কৰা হৈছে আজাৰা তাতিমাৰি গাঁও কণ্টেইনমেণ্ট জোন ঘোষণা সোনাপুৰৰ লুৰি গাঁও কৰা হৈছে কণ্টেইনমেণ্ট জোন 14 দিনৰ বাবে কণ্টেইনমেণ্ট জোন ঘোষণা কৰা হৈছে এই অঞ্চলত কৰোনা সংক্ৰমণ বৃদ্ধিৰ বাবে প্ৰশাসনৰ সিদ্ধান্ত নিয়ম ভংগকাৰীৰ বিৰুদ্ধে লোৱা হ'ব বিহিত ব্যৱস্থা প্ৰবাচনা সুজে কামৰূপ মেট্ৰো জিলাত ইতিমধ্যে কণ্টেইনমেণ্ট জোন ঘোষণা কৰা হৈছে দুটা স্থান আজাৰা তাতিমাৰা গাঁও আৰু সোনাপুৰৰ লুৰি গাঁও কণ্টেইনমেণ্ট জোন ঘোষণা কৰা হৈছে 14 দিনৰ বাবে কণ্টেইনমেণ্ট জোন ঘোষণা কৰা হৈছে দুটা অঞ্চল কৰোনা সংক্ৰমণ বৃদ্ধিৰ বাবে প্ৰশাসনৰ এই সিদ্ধান্ত নিয়ম ভংগকাৰীৰ বিৰুদ্ধে লোৱা হ'ব বিহিত ব্যৱস্থা দৰঙৰ ডিপিলাত 5 দিনিয়া লকডাউন হেহতিয়াক অঞ্চলত বাহি অহা কোভিডৰ সংক্ৰমণ আৰু কেইজনমান কোভিড আক্ৰান্তৰ মৃত্যু হোৱাৰ প্ৰতি লক্ষ্য ৰাখি ডিপিলা আঞ্চলিক ব্যৱসায় সংস্থাই গ্ৰহণ কৰিছে এই অভিনৱ পদক্ষেপ ব্যৱসায় প্ৰতিষ্ঠানসমূহ আজিৰ পৰা 5 দিন সম্পূৰ্ণভাৱে বন্ধ ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ব্যৱসায় সংস্থা কমিটিয়ে বৰ্তমান ডিপিলা অঞ্চলত 5 জন লোকৰ মৃত্যু হোৱাৰ লগতে 2 শতাধিক লোক কোভিড আক্ৰান্ত হৈ আছে যাৰ কাৰণে ৰাইজে এই কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিছে যাতে অঞ্চলটোৰ আক্ৰান্তৰ সংখ্যা বৃদ্ধি নাপায় বৃহত্ত অঞ্চলত প্ৰায় 2 শতাধিক লোক কৰোণাৰ আক্ৰান্ত হৈছে সমগ্ৰ অসমৰ লগতে দৰং জিলাতো ভয়াৱহভাৱে বৃদ্ধি পাইছে কৰোণাৰ আক্ৰান্তৰ সংখ্যা আৰু তেনে সময়তে এই ডিপিলা অঞ্চলৰ ব্যৱসায়ীসকলে নিজাববীয়াকৈ সিদ্ধান্ত কৰিছে তেওঁলোকে 5 দিনৰ কাৰণে লকডাউন ঘোষণা কৰিছে আজিৰ পৰা যিহেতু 5 দিন তেওঁলোকে লকডাউন ঘোষণা কৰিছে যি বৃহৎ অঞ্চলটোৰ মূল এই ডিপিলা চক এই ডিপিলা চকৰ ব্যৱসায় প্ৰতিষ্ঠানৰ লোকসকলে সিদ্ধান্ত কৰিছে তেওঁলোকে 5 দিন এই ব্যৱসায় প্ৰতিষ্ঠান বন্ধ ৰাখিব আৰু যাতে যি গণসংক্ৰমণ হৈছে জিলাখনত লগতে ডিপিলা অঞ্চলত এই সংক্ৰমণ ৰক্ষা কৰিব পাৰি তাৰ কাৰণে তেওঁলোকে এক বৃহৎ যি মহৎ প্ৰচেষ্টা তেওঁলোকে হাতত লৈছে ব্যৱসায়ীসকলে আমি ব্যৱসায়ীসকলে ওচৰলৈকে যাম পোনপটীয়াভাৱে দাদা যিহেতু বৃহত্তৰ অঞ্চলৰ লোকসকলৰ সহযোগত আপোনালোকে ব্যৱসায়ী সন্থাই সিদ্ধান্ত লৈছে যে লকডাউন 5 দিনীয়া লকডাউন আজিৰে পৰা আৰম্ভ হ'ব কি ক'ব ইতিমধ্যে আপোনালোকে গমেই পাইছে অসমৰ পৰিস্থিতিটো যোৱা কেইদিন ধৰি বিয়াত প্ৰায় 5 জন লোকে প্ৰাণ হেৰুৱাইছে আৰু যোৱা আৰু পৰহি অসম চৰকাৰৰ নিৰ্দেশ স্বাস্থ্য বিভাগৰ নিৰ্দেশমৰে ইয়াত কোভিড টেষ্ট কৰা হ'ল ব্যৱসায়ীসকলৰ প্ৰায় 16-17 জন ইয়াত আঞ্চলিক ৰাজ্যৰ ভিতৰত কোভিড টেষ্টত পজিটিভ ওলালে ইয়াৰ ওপৰত লক্ষ্য ৰাখি আমি অহা 5 দিন ব্যৱসায়ীসকল আমাৰ VDP আৰু গাঁও গাঁওবোৰ থাকিলে আৰু ইতিমধ্যে আমি চকৰ বিষয়ত মনোযোগ জনাইছোঁ তেখেতে সহায় দিছে 2খন থানাৰ পাথৰীঘাট আৰু বুঢ়া আৰক্ষী চুকী আমি জনাইছোঁ তেখেতসকলে আমি সহায় দিম বুলি কৈছে আৰু ৰাইজেও আঞ্চলিক আমাক সহায় দিছে অহা 5 দিন আমি এই যিটো পৰিস্থিতিৰ মোকাবিলা কৰিব আমি 5 দিন বন্ধ ৰখাৰ সিদ্ধান্ত কৰিছোঁ কি ক'ব দাদা এটা ভাল সিদ্ধান্ত বুলি ক'ব লাগিব এই সময়ত যি ভয়াৱহ বৃদ্ধি পাইছে কৰোণা আক্ৰান্তৰ সংখ্যা কি ক'ব ডিপিলা পঞ্চায়তৰ অন্তৰ্গত আমাৰ অঞ্চলত যেতিয়া কৰোণা সংক্ৰমণৰ ক্ষেত্ৰত এক ভয়াৱহতাৰ ৰূপ হেৰি হোৱা বুলি আমি অনুভৱ কৰিলোঁ আমি গোটেই আলোচনা কৰি আঞ্চলিক ৰাইজ ব্যৱসায় সন্থা এই VDP গোটেইখিনি আঞ্চলিক ৰাইজে আমি এইটো সিদ্ধান্ত লৈছোঁ 5 দিন আমি সকলো ব্যৱসায় প্ৰতিষ্ঠান বন্ধ ৰাখিম যাতে আমাৰ চেইনটো ছিঙি যায় জানিব হৈছে 5 জন লোকৰ মৃত্যু হৈছে এই অঞ্চলটোত হয় 5 জন লোকৰ মৃত্যু হৈছে এই অঞ্চলটোত কিমান লোক আক্ৰান্ত হৈছে 2 শতাধিক এতিয়া 1.5 শতাধিক কোভিড সংক্ৰমণ বৃদ্ধি হোৱাৰ কাৰণে আমাৰ ৰাইজ মিলি যিটো এটা সিদ্ধান্ত লৈছে এই সিদ্ধান্ত মই প্ৰশংসা কৰিছোঁ হয় মই ইয়াত পুৰা সম্পূৰ্ণ সহযোগ আছে মোৰ ইয়াত কোনো হেৰি নাই চৰকাৰৰ নিৰ্দেশনাৰ লগতে গাঁৱৰ যিসকল লোক ব্যৱসায়ী প্ৰতিষ্ঠানৰ লোকসকল আছে এই লোকসকলে সিদ্ধান্ত গ্ৰহণ কৰিছে তেওঁলোকে 5 দিনীয়া লকডাউন ঘোষণা কৰি যাতে কৰোণা আক্ৰান্তৰ সংখ্যা এই অঞ্চলসমূহত ৰখাব পাৰি হোজাই ডবকাৰ শতাধিক ঠেলা চালকৰ জীৱনলৈ নামি আহিছে গভীৰ অমানিশা ঠেলা চলাই জীৱন নিৰ্বাহ কৰা ঠেলা চালকসকলে পৰিয়ালক পোহপাল দিব পৰা নাই ভাড়া মাৰিবলৈ ব্যৱসায়ী নাই বজাৰত কোভিড-19ৰ প্ৰকোপ বৃদ্ধি পোৱাৰ বাবে এই দুৰৱস্থাৰ সন্মুখীন হ'বলগীয়া হৈছে ঠেলা চালকসকলে আব্দুল হাকিমৰ এক প্ৰতিবেদন কৰোণাৰ বাবে বিশেষকৈ হোজাই জিলাৰ ডবকাৰ শ্ৰমিকসকলৰ পানীত হাঁহ নচৰা অৱস্থা হৈছে এয়া মই ডবকাৰ পৰিৱেশ ডবকাৰ ঠেলা চালকসকল এইদৰে বহি আছে মই সহযোগী কামৰূপ পাৰ্চন অনুৰোধ জনাম তেওঁলোকৰ পানীত হাঁহ নচৰা অৱস্থা হৈছে পুৱাৰ ভাগৰ পৰা দিনৰ 11 বজালৈকে তেওঁলোকে আহি তাত পাতি বহি থাকে কিন্তু কোনো ধৰণৰ ভাড়া পোৱা নাই এক প্ৰকাৰ হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে মই তেওঁলোকৰ পৰা জানিম আপোনালোকে কেনেকুৱা জীৱন যাপন
বহুত কষ্ট করে আছো যে বন্ধর প্রভাব তো বেশিরভাগ আমার ঠেলাওয়ালা রিক্সাওয়ালার উপর পড়েছে ভাড়া নাই কাম করব পা নাই এখাজ খালে আর এখাজ খাব নো এনে চলি আছো হয় এখাজ খালে আর এখাজ খাওয়ার তেওঁলোকৰ উপযোগী না কি কব আপনি ফার্স্টে সমস্যা বিলাক খারাপ সমস্যা ভয়াবহ বলে উল্লেখ করেছে আসলে কি কব সরকারে কি আহ্বান জানাব সরকারক আমি এই আহ্বান জানাও রাতেপা আমি ছটা বাজার লোক ছটা বাজার আহ আর এগারোটা বাজার সব গোটাই লকডাউন লাগি যায় তারপর আমার রোজ রোজগার ইনকাম নাই এটা আমি সরকারত আহ্বান এই জানাও যাতে আমার কিবা আমার কিবা আর্থিক সাহায্য সরকারে দিয়ে তেতিয়া আমি লড়া ছোৱালী মানে লই আমি এগাজ মানে খোৱাৰ ব্যবস্থা করব আপনি কি কি কব আমি তো রাতেপা ছয় বাজার আহি পেলে এটা ভাড়া চাড়া নাই আগের দিনা কাম সাম আসলে এটা তো আর কাম সাম নাই এটা তো আর এগারো বাজার লগে দোকানপাট বন্ধ বারো বাজার লগে ঘর যাব লাগে ভাড়া চাড়া মারিব নোৱাৰো গাঁও বস্তুত ভাড়া লৈ যাবই নোৱাৰো দোকান দোকান সব বন্ধ হয়ে যায় এটা আমার চলা বড় মুশকিল হয়ে আছে আমার চলা বিশ বাইশজন মানুষ আছে আর এয়া হল ডবকার পরিবেশ আর বিশেষ গেলে খাব কেবল ঠেলা চালক সকলেই নহয় রিক্সা চালক গুজরি বিভিন্ন শ্রমিক সকলের এক প্রকার পানিত হাঁহ নাচর অবস্থা পরিলক্ষিত হয়েছে ফলে দক্ষিণ কামরূপর সোণতলীত কাল রূপ ধারণ করেছে ব্রহ্মপুত্রর খহনিয়ায় ব্রহ্মপুত্রর খহনিয়ার ফলত সোণতলীর পানীঘাটির কেবাখনো অনুষ্ঠান প্রতিষ্ঠান ইতিমধ্যে বরলুইটর বুকুত জাহ যাওয়ার পিছত সোণতলীর ঐতিহাসিক মাহতলি বজার আর কেবাখনো সরকারি বেসরকারি অনুষ্ঠান প্রতিষ্ঠানলৈ ভাবুকি কঢ়িয়াই আনিছে সোণতলীর পানীঘাটি কলিমঙ্গল কুচিয়ারদিয়া কড়াইখাইটি আরিকাটি গৰৈমাৰি বিলৰ জান অঞ্চলত বিগত কেবা বছৰো ধৰি অব্যাহত আছে ব্রহ্মপুত্রর তীব্র খহনিয়া চপৰা চপৰে নদীৰ পাৰ খহি ব্রহ্মপুত্রর বুকুত ইতিমধ্যে কেবাখনো গাঁও অনুষ্ঠান প্রতিষ্ঠান বিলীন হওয়ার জাহ গৈছে কৃষিভূমির বাসস্থান হেরুয় হাজারেরও অধিক পরিয়ালে অঘরীর দরে জীবন যাপন করবলগা হৈছে বিগত বছরবোৰৰ দরে এইবারও চপৰা চপৰে নদীৰ পাৰ খহিবলৈ ধৰাত লুইটৰ বুকুত জাহ যাবলৈ ধৰিছে কৃষিভূমি আৰু বাসস্থান ফলত হাহাকার পরিস্থিতির সৃষ্টি হয়েছে অঞ্চলটোত ইমানৰ পিছতো ভুক্তভোগীর খবর লবলৈ আখৰি নাই জনপ্রতিনিধি তথা বিভাগীয় কর্তৃপক্ষ করোনার দ্বিতীয় ঢৌ লহৰত সমগ্র দেশৰ লগতে অসমতো জনজীৱন ব্যাহত হৈ পৰিছে সমান্তৰালভাৱে যথেষ্ট লোকচানৰ সন্মুখীন হৈছে ব্যৱসায়ীসকল এই ক্ষেত্ৰত ৰঙিয়াৰ প্ৰিণ্টিং প্ৰেছৰ স্বত্বাধিকাৰীসকলৰ ব্যৱসায়ত ব্যাপক লোকচান হৈছে বহাগ মাহত প্ৰিণ্টিং প্ৰেছৰ কামৰ সঠিক সময় যদিও কৰোনাৰ বাবে বিবাহ বা বিহুৰ সাংস্কৃতিক অনুষ্ঠানসমূহ বাতিল হৈছিল যাৰ ফলত এইসকল ব্যৱসায়ীয়ে পুনৰ লোকচানৰ কবলত পৰিছে বিগত বৰ্ষৰ লকডাউনত হোৱা লোকচানৰ ক্ষতি সম্পূৰ্ণভাৱে পূৰণ নহওঁতেই এতিয়া পুনৰ লকডাউন সদৃশ পৰিৱেশে নিৰাপদ বিপদ চপাই আনিছে এইসকল ব্যৱসায়ীৰ বাবে দোকানৰ ভাড়া কৰ্মচাৰীৰ দৰমহা দিয়াৰ লগতে বিদ্যুতৰ মাচুল পৰ্যন্ত পৰিশোধ কৰিবলৈ অপৰাগ এইসকল ব্যৱসায়ী দেখিবলে পোৱা গৈছে যে কোভিড মহামাৰী সমগ্ৰ দেশজুৰি আৰু এতিয়া বিশেষকৈ ব্যৱসায় বাণিজ্যৰ লোকচানৰ সন্মুখীন হ'বলগীয়া হৈছে এই লোকসকল বিশেষকৈ লোকচান হৈছে প্ৰিণ্টিং প্ৰেছিঙৰ স্বত্বাধিকাৰীসকল ইনামুল ইছলামৰ ৰিপৰ্ট আগবঢ়াইছোঁ ৰঙিয়াৰ ষ্টেচনৰ এটি প্ৰিণ্টিং প্ৰেছত এতিয়া পানীত হাঁহ নচৰা অৱস্থা হৈছে যিসকল কৰ্মচাৰী আছে কৰ্মচাৰীৰ লগতে স্বত্বাধিকাৰী কি ৰুম ভাড়া কি বিদ্যুতৰ বিল পৰিশোধ কৰাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে আমাৰ লগত ব্যৱসায়ীগৰাকী আছে তেখেতৰ পৰা জানিবলৈ বিচাৰিম কেনেকুৱা সমস্যা হৈছে আপোনালোকৰ ওচৰত যে আমাৰ বৰ্তমান হাফ লকডাউনে আমাক জুৰুলা কৰি বুলি পেলাইছে আমাৰ নিচিনা এই প্ৰিণ্টিং লাইনত গোটেইবিলাক প্ৰেছৰ বৰ্তমান অৱস্থা নাজল নাথল অৱস্থা কৰ্মচাৰীক দৰমহা দিব পৰা নাই বিদ্যুতৰ বিল পৰিশোধ কৰিব পৰা নাই তাৰোপৰি ঘৰ ভাড়া আছে গতিকে এনেকুৱা অৱস্থাত এই সম্পূৰ্ণ ছিজনত এতিয়া আমাৰ বিহুৰ ছিজনৰ পৰা আমাৰ প্ৰিণ্টিঙৰ অৱস্থা নাই গতিকে এইখিনি আমাৰ কামৰ সময় আছিল বিয়া বাৰু বিভিন্ন অনুষ্ঠানৰ সময় আছিল কিন্তু লকডাউনৰ বাবে আমাৰ হাতত এইটো বৰ্তমান একো কাম কাজ নাই আমাৰ অৱস্থা একেবাৰেই বেয়া আৰু শোচনীয় গতিকে মই চৰকাৰক আপোনালোকৰ তৰফৰ পৰা অনুৰোধ জনাইছোঁ
মানে বিদ্যুতের বিল রেহাই দিয়ার আদি করে আমার নিচিনা প্রেসবিলাক আর্থিক সকাহ দিয়ার বাবে কিবা আসনি যুগুত করে যেন আমার নিচিনা সকলকে আমিও যাতে কর্মচারীক মানে দরমাহাখিনি দিব পারো বা সরকার যাতে এই কর্মচারীক দিয়ার কারণে কিবা অল্প আর্থিক সহায় করে প্রিন্টিং প্রেস সমূহ যেসমূহ সত্তাধিকারী আছে সত্তাধিকারী সমূহের যখন কর্মচারী আছে কর্মচারী সকলকে দরমহা দিয়ার ক্ষেত্রে যথেষ্ট সমস্যার সৃষ্টি হয়েছে। সরকারের ওসর আহ্বান জানাইছে যেসমূহ ব্যবসায়ী আছে বা প্রিন্টিং প্রেসের ব্যবসায়ী সকলক যাতে অল্প সকাহ দিয়ে বা বিদ্যুতের যিল আছে বিল পরিশোধ করার ক্ষেত্রে যাতে অল্প সকাহ দিয়ে বা অন্য কিবা আসনি দিয়ে তার বাবে সরকারের ওসর কাতর আহ্বান জানাইছে। গুড মর্নিং, এটার পর বিদায় লওয়ার নমস্কার।